আপুনি যদি ভি আছে আমাৰ অসমৰ পৰা মাত্ৰ আশী হাজাৰ টকা ডাউন পে'মেণ্ট দি অল্ট' কে টেন যোনখন টপ মডেল আছে এইখন যদি আপুনি আমাৰ অসমৰ পৰা ডাউন পে'মেণ্ট ল'ম বুলি ভাবি আছে তেনেহ'লে ভিতৰত আপুনি লাষ্টলৈ চাই থাকক মই আপোনালোকক এ টু জেট বুজাই দিব চেষ্টা কৰিম আমাৰ অসমত বৰ্তমান কিমান টকা ডাউন পে'মেণ্ট চলি আছে কিমান টকা ইণ্টাৰ্ছ ৰেট দিব লাগিব কি কি ডকুমেণ্ট দিলে আপুনি এইখন ল'ব পাৰিব মাত্ৰ আশী হাজাৰ টকা দি কম্প্লিট মই আপোনালোকক বুজাই দিব চেষ্টা কৰিম এতিয়া চাওক আমাৰ অসমত এক শ্ব' ৰুম পেৰে চলি আছে পাঁচ লাখ ছয় হাজাৰ টকা আপোনাৰ এক শ্ব' ৰুম প্ৰেৰাইজ চলি আছে আমাৰ অসমত আৰ চি ইঞ্চ ইঞ্চুৰেঞ্চ ট'টেল মিলাই আপোনাক অন ৰোড পেৰাইচ দিব লাগিব আপোনাৰ আপোনাক পাঁচ লাখ বাষষ্ঠি হাজাৰ টকা আপোনাক অন ৰোড প্ৰেৰাজ দিব লাগিব যদি পাঁচ লাখ বাষষ্ঠি হাজাৰ টকা অনড পেৰাইজ হয় তেতিয়াহ'লে দুই বছৰৰ কাৰণে ল'লে ডি পে আপোনাক দিব লাগিব আশী হাজাৰ যদি আপুনি আগতে বা ট্ৰেক্টাৰ বা গাড়ী লৈছে চিভিলটো যদি ভাল আছে তেতিয়াহ'লে পঞ্চাছ হাজাৰমান ডাউন দিলেও হৈ যাব যদি ফাৰ্ষ্ট টাইম লৈ আছে তেতিয়াহ'লে আপোনাক আশী হাজাৰ টকা ডাউন পে'মেণ্ট দিব লাগিব যদি আপুনি আশী হাজাৰ টকা ডাউন পে'মেণ্ট দিয়ে মান্থলি এম আই আহিব আপোনাৰ বাইছ হাজাৰ তিনিশ টকা মান্থলি ই এম আই আহিব ট'টেল ইণ্টাৰেষ্ট মানে আপুনি যদি দুই বছৰ কাৰণে ল'ব গাড়ীখন তাৰ কাৰণে আপোনাৰ ছুট দিব লাগিব আপোনাক পঁচপন্ন হাজাৰ টকা আপোনাক ছুট দিব লাগিব ইণ্টাৰেষ্ট ৰেট পৰিব টেন পইণ্ট ফাইভ আৰু ট'টেল আপোনাক দিব লাগিব দুবছৰ কাৰণে ল'লে ছয় লাখ সত্তৰ হাজাৰ টকা আপোনাক ট'টেল দিব লাগিব দুই বছৰৰ কাৰণে ল'লে আৰু যদি আপুনি তিনি বছৰৰ কাৰণে লয় ডি পি আপোনাক ছেম দিব লাগিব আশী হাজাৰ টকা মান্থলি ই এম আই আহিব আপোনাৰ পোন্ধৰ হাজাৰ চাৰশ টকা মান্থলি ই এম আই আহিব ট'টেল ইণ্টাৰেষ্ট মানে আপুনি যদি তিনি বছৰৰ কাৰণে ল'ব গাড়ীখন তাৰ কাৰণে আপোনাক ছুট দিব লাগিব আপোনাক বিৰাশী হাজাৰ টকা আপোনাক ছুট দিব লাগিব ইণ্টাৰেষ্ট ৰেট পৰিব টেন পইণ্ট ফাইভ আৰু ট'টেল আপোনাক তিন বছৰৰ কাৰণে দিব লাগিব আপোনাক ছয় লাখ পঁয়চল্লিছ হাজাৰ টকা আপোনাক ট'টেল দিব লাগিব তিনি বছৰৰ কাৰণে আৰু যদি আপুনি চাৰি বছৰৰ কাৰণে লয় ডি পি আপোনাক ছেম আশী হাজাৰ টকা দিব লাগিব মান্থলি ই এম আই আহিব আপোনাৰ দহ হাজাৰ তিনিশ টকা মান্থলি ই এম আই আহিব ট'টেল ইণ্টাৰেষ্ট মানে আপুনি চাৰি বছৰৰ কাৰণে ল'ব গাড়ীখন তেনেকে ছুট দিব লাগিব আপোনাক এক লাখ চল্লিছ হাজাৰ টকাকৈ আপোনাক ছুট দিব লাগিব ইণ্টাৰেষ্ট ৰেট পৰিব টেন পইণ্ট ফাইভ আৰু ট'টেল আপোনাক চাৰি বছৰৰ কাৰণে ল'লে দিব লাগিব আপোনাক চাত লাখ দুই হাজাৰ টকা আপোনাক ট'টেল দিব লাগিব চাৰি বছৰ কাৰণে লাগিব ডকুমেণ্টছ দিব লাগিব আপোনালোকৰ ভোট একাড পেন কাৰ্ড আধাৰ কাৰ্ড বেংক যিখন দিব লাগিব দিয়াৰ পিছত আপোনাৰ দুঘণ্টামান প্ৰচেচিং হ'ব প্ৰচেচিং যদি এপ্ৰু হয় তেতিয়াহ'লে মাত্ৰ আপুনি আশী হাজাৰ টকা দি ঘৰৰ লাগিব আশা কৰিছোঁ আপোনালোকক ভিডিঅ'টো ভাল লাগিছে যদি ভাল লাগিছিল লাইক কৰিব ছাব কৰিব লগতে বেলেগ কিন্তু ক্লিক কৰিব যিখিনি মানে